নতুন চাকরি এটা জয়েন করবলে গৈ আছো। আরে বা, এটা চাকরি যাওয়ার লগে লগে নতুন চাকরি আহিয়ে গল, ইমান ফাস্ট, ইমান দ্রুত পরিবর্তন। বাই দা ওয়ে, চাকরিটো বাৰু কি? এতিয়ালৈকে বিশেষ গম পোৱা নাই, কিন্তু দৰমহাৰ লগতে যে কমিশনটো আছে সেইটো হলে জানো। আপুনি মাইকী মানুহ হয়, মাইকী মানুহৰ দুখ বুজা নাই। মই নুবুজো, কাৰো দুখ বুজাৰ কথা নাই। তুমি যোৱা ইয়াৰ পৰা, ওলোৱা সোনকালে, বেগ লোৱা আৰু যোৱা। ও দাদা, আপুনিয়ে কিবা এটা কৰক, আপুনি মোৰ মনৰ কথাবোৰ বুজি পায়। তোমাৰ মই না না, ওৰা কি ঘোষণা কৰি থৈ গ'ল শুনা নাই? তুমি বেয়া নাপাবা, বৰমণিয়ে মোক কঁকাল নচুৱাই নচুৱাই বিচাৰি আহিছিল। কিয়? ইমান জঁপিয়াই পৰিব নালাগে, আপোনাক বিচাৰি অহা নাছিল, স্কুটাৰখনৰ পাছৰ ছিটটো বিচাৰিহে আহিছিল। বম হয় উজান বজাৰৰ লোকেল মাছ খাব, বৰাই স্কুটাৰত উঠাই নিব লাগে। ভালে হ'লহেঁতেন, তেল অলপমান ভৰাই লোৱা হ'লে 10 টকামান লাভ হ'লহেঁতেন। লাভ হ'বনে কি হ'ব মোৰ চব জনা আছে। আরে গুড মর্নিং ব্রহ্মণি, রাতিপুয়া রাতিপুয়া গামোচা পিন্ধি আহিলে যে, কথাটো কি? হাই নুকুবি ঐ, নকও দিয়ক। হাই রনা, মানুহে আলাছিল লগত হুরু আপিছানা এটা, হেন্তক ভাড়া ঘর লাগে। ম খুদিছি, ম কলং র কাকুতি খুদিম। এ আছে আছে, হেবল রুম বিলা খালি আছে। হাই এমন ডাঙার ঘর না লাগে ঐ, মানুষিনি মানুহৰ ঘরে ঘরে কাম করে, আপিদু 5 বন্না 6 পড়ে, হেন্তক হুরু ভাড়া ঘর লাগে। কম দামি? ও আচ্ছা, হেতু আছে। ইয়াতে এটা দণ্ডুৰাম কটনিয়ান আছে, কিন্তু আজি কেইদিনমান ধৰি দেখোন তাৰ দেখা দেখি নাই। এ পৰা যাব, এইটোকে দিব পৰা যাব। যাবতো খাটাং খাটাং, মানে কথা হৈছে আপিটোৰ ইয়াৰ পৰা স্কুলখন ওচৰ হয়, সেইকাৰণে ইয়াতে থাকিব খুজিছে। তেতিয়াহ'লে মাইকীটোকে আৰু মতাটোকে তৰ ওচৰত খেলাই দিম দে, তই নিজে কথা পাতি লবি। অ'কে, মই এতিয়া যাওঁ নহ'লে। দে হ'ব দে। পুলিচ কাইদে, হা পুলিচ কাইদে, আপুনি কিন্তু হাতৰ কুঠা ভৰিত মাৰিছে দেই। ইমান সাদৰি আছিল নতুন নৱগৰাকী, গোটেই জীৱন সুন্দৰ সুন্দৰ খানা খাই থাকিব পাৰিলে হয় পাই, যি সুন্দৰ খানা বনায় আঙুলি চুই থাকিব মন যায়। মই নাম ৰাজনু, ঐ তোৰ দৰে মোক খোখা বুলি ভাবিছা নেকি? সেইবুলি নকব দেই। অ কাইদেউ, ভালে ভালে কৈছো, নতুন নৱগৰাকী ঘূৰাই আনক, তেখেতে আপোনাৰ প্ৰতি কিমান প্ৰেম, এনেকুৱা আদৰক নেওচিব নাপায়। তই খৰ কাৰণে তাইৰ হৈ তই অকালতি কৰিব আছা নহয়ও, নতুন নৱগৰাকীয়ে ফেচবুকত মোক এজনী ছোৱালী চাই বিয়া পাতি দিম বুলি কৈছে। তোৰ স্বাৰ্থৰ কাৰণে মই তাইকেইটা ৰাখি থব লাগে? মই কলিতা বুলি হয়, এজনী থাকাৰ পিছত মই আৰু দ্বিতীয়টোৰ কথা চিন্তা নকৰো। আপুনি বৰ বেয়া কাম কৰিছে দেই, আপুনি যদি ঘুৱাই নানে কথা কিন্তু বেয়া হৈ যাব। কি কৰবি তই, হা তোৰ মই নাম নাজানো, তোৰ মাক ফাগুন চত পাণ্ডু বালিকা আদাবাৰী বাছতেন, তই মোক দম দিবা আছা, হা দম দিবা আছা। এই এই তোৰ যদি ইমানে খোৱাৰ ইচ্ছা গৈছে, তই তাক বিয়া কৰে নালাগে। হয় অহ, কথাটো মই ভাবিয়ে চোৱা নাছিলো পাই, চেষ্টা এটা কৰি চাব পাৰি, পাছে নহ'ব বুলি কওঁ নহয়, কথাটো বৰ এটা ভাল নহ'ব। এই তোৰ কি ভাল বৈ আছে, তই ভালকৈ ৰান্ধি কলিয়ে হ'ল, যা যা মোৰ ডিউটিক লাগি যাবা দেৰি হৈছে। আজি বহুত দিন ধৰি লাঠি ডাল দি এক পইচাও বন্ধে কৰিব পৰা নাই, হৈছে না? ঐ ওলক মোৰ ৰুমৰ পৰা ওলক, ওলক। অঁ কাইদেউ, আপুনি বস্তা থব মানুহ। মা কচম, পৃথিৱীটো এনে পাগলা মানুহ থাকে না, ইথেতো আৰু আকচাম হ'লছি, ফেচবুকক লৈ মস্ত পাগলা হৈ গৈছে। কিন্তু সমস্যাটো হৈছে খেৰী ঘৰটোলৈ, এতিয়া দিব লাগিলে তো খেৰী ঘৰটোৱে দিব লাগিব। সেইটো ৰুম দিলে দীপক কত থাকিব? নহব দেই, দীপকৰ ৰুম কাকো দিব নোৱাৰে। নহলে কি কৰিবা, সেই পৰিয়ালটোৰ বেলেগ ৰুম লোৱাৰ ক্ষমতা নাই। নাই যদি নিদিব বাদ দিয়ক, কিন্তু সেইটো ৰুমৰ পৰা দীপকক উলিয়াব নোৱাৰে, আৰু তাৰ বস্তু বাহানি উচিব, মই কৈ দিলো। হা, অৰা তাৰ বস্তু বাহানি, সেইবোৰ দেখোন আমাৰ পৰাই দিয়া বস্তু বাহানিহে, আৰু তাৰ দেখোন আজি 4-5 দিন দেখা দেখিয়ে নাই। কি ঠিক তোমাৰ ভায়েৰা চাগে ঘৰলৈ গুচি গ'ল? কেলে তাৰ কাপোৰ কানিবোৰ নাই জানো? তার দুটা এটা চোলা পেন্টর বাইরে তার একোয়ে নাই, বিচার নাই,
সময় দেখা যাব দিয়া, সদ্যহতে পরিয়ালটোকে ঘরটো দি দিও। জানো যি করে কৰি থাকক, কিন্তু এটা কথা দেই, দীপক আহিলে কিন্তু নতুন রুম এটা দিব লাগিব, মই কৈ থলো। ও নিশ্চয় নিশ্চয়, কেলে সি জানো তোমার ভাইয়ের নহয়, তুমি জানো তার বায়েক নহয়, মই জানো তার ভিনিয়েক নহয়, সি জানো মোর খুলখালি নহয়, ব্রহ্মণি জানো। ও ব্রহ্মণি খবর এটা দি দিও নেকি? দিয়ক তেতিয়াহলে। ওকে। আরে বরা হয় বরা, মই কেওট নহয়, কথাতে একদম পক্কা হয়। আ ভালে আছি দিয়ক, আপনার লগত বরিয়া মিলছি পুরানা স্কুটার। তার মানে মানে কি পুরোনা হলো নাকি? হব দিয়ক, নিজের বুলি বলে স্কুটার এইখন বহুত টাকো নাই। ভালে কৈছে, মই এখন লম বুলি ভাবি আছো হে, পিছে আপনি কত যায়? অলপ মাছ মাংস লৈ আহো, এইখন লওয়ার পিছত আর সুদা ভাত খাবলে মনেই নোযোৱা হ'ল। ভালে আছে দিয়ক, আপনার লগত একেলগে যাব পাৰিম তিনিআলিক লাগি। ও না না, নোৱাৰিব নহয়, এইখনত উঠিবলে পারমিশন লাগিব। দে তেরি, পুলিশের কারণে পারমিশন নালগে নহয়, এটা কাম করব, কোনবা পুলিশে ধরলে মোর কথা কব, কলিতা পুলিশের কথা। হরি, পুলিশ ডিপার্টমেন্টত মোর নাম আছে, টকলা পুলিশ বুলি কলি সবেই জানে, বলক মোর ডিউটিক লিগে দেরি আছি। এ রিকলিতা পুলিশ, মই দেখুন আপনা কয়ে আছো, এই সিটটু ইতিমধ্যে মোর মানুজনিয়া মিয়াদি পত্তা করি পলাইছে। এই আসিন। বাপরে বা, বরাদা আপনিও তামাম জমে দক। এ বলক, হে মোর ডিউটিক লিগে দেরি আছি। খালে খালে খালে, এ আপনি সব খেক কই দিলে দেখিছেনে বারু, মই আপনা কয়ে আছনে নাই নোয়ারিম বুলি। তেতেরিকা সিনটু মোহার খাই গল নহয়, কি করা যায় বারু এতিয়া? এও যদি মুখ কিবা প্রশ্ন করে, মই বারু কি জবাব দিম? হে রিকলিতা পুলিশ, আপনি গুটেখান অশান্তি করে পেলালে। হে ও বরাদা, আপনি ইমান টেনশন খাসি গিয়া? টেনশন টেনশন না খাও, হে বল এতিয়াই বল মোর ঘর। আপনার হরক লাগি গিয়া? হেবর জানার দরকার নাই, আহক বলে কইছো নয়, আহক। আরে আহক বলে কইছো নয়, নহলে কিন্তু কথা বেয়া হয়ে যাবো নাই, পুরন সিং মহাই দিছে। হে রে, সিটটুত বহর কারণে ইমান দম দিছি, মা আকো ধরবা পারা নাই। হে এইবোৰ চালে বেৰে কোবাই লাভ নাই, মোট কথা আমাৰ ঘৰত গৈ আও কক গৈ যে পিছৰ ছিটটোত আপুনি বহিছিল, আহক, নহলে সুচৰাই লৈ যাম। এ বৰাদা, মোৰ ডিউটিক লাগি যাবা দেৰি হৈছে। এ বাদ দিয়ক, হে গুলি মাৰক আপোনাৰ ডিউটি, মোৰ ঘৰত অশান্তিৰ সৃষ্টি কৰি আপুনি কতো শান্তি স্থাপন কৰিব নোৱাৰিব, আহক। হে তেৰি বৰাদা, মোৰ দেশো তেছো, হে দেশো তেনকি টানা আজনা নকৰব, মোৰ দেশজোৰে প্ৰেষ্টিজ নাথাকিব। বাদ দিয়ক হে আপোনাৰ প্ৰেষ্টিজ, আমাৰ নিচিনা মানুহৰ ঘৰত শান্তি স্থাপন কৰিবৰ কাৰণে আপোনালোক আহক। দে দে আহক বুলি কৈছো, আহক। কি কৰে আপুনি? আহক আহক বুলি কৈছো না, আহক। এ বৰ এ পাছি ৰে চি। এই তো ভালকে হুদি লৈছিল না, এটো ঘৰ হয়নে? ব্রহ্মণী বাইদেউ কৈছে নহয়, হেমন্ত কাকতি ভাড়া ঘর, এই দেখত বোলে ভাড়া ঘর এইটোৱে। বল বল আ বল। মা, আমি কোনটো ঘৰত থাকিম? হো উপগিৰিত থাকিব পাৰিলে বৰ ভাল লাগিব। আমি ওপৰত নাথাকো নহয়, খেৰি ঘৰ বুলিহে কৈছিল, সেইটোৱে হ'ব চাগে। সেইবাবে কৈছো, মাৰে জিয়াৰে একেলগে কাম কৰিলে ওপৰত সদায় থাকিব পাৰিবি। হ'ব হ'ব, জিয়াৰৰ কাম কৰাৰ পইচাৰ ওপৰত নাথাকিলেও হ'ব। চে, কোনো ওলাই অহা নাই নহয়। মা বাজিছে, উচিয়া গালি পাৰিব। কোনেনো ইমান জোৰকে কলিং বেল বজাইছে? কোনে কোনে বজাইছিলে কলিং বেল? অ' বাইদেউ, বেয়া নাপাব, আমাৰ এ ধৰি ৰাখিবই নোৱাৰিলোঁ। বেয়া নাপাব বৰমা, মই বজা নাই বুলি ভাবিছিলোঁ। ইয়ে হয়তো, ইমান মৰম লগা ছোৱালী, কোন ক্লাছত পঢ়িছা? এবাৰ ফাইভলৈ পাইছে, পিছে নাম লগোৱা নহ'ল। কিয় কিয় নাম লগোৱা নাই? ক্লাছটো আৰম্ভ হ'ল যেনে পাইছোঁ, আৰু সোনকালে নামটো লগাই দিয়া, বুজিছা নাই, দেৰি কৰিব নালাগে। অ' ৰ'বাচোন, তোমালোক কোন? মই ঠিক ধৰিব পৰা নাই, কোন তোমালোক? ব্ৰহ্মণী বাইদেউ আমাৰ কথা কৈছিল বোলে, ভাড়া ঘৰৰ কথা। ভাড়া ঘৰ? অ' কৈছিলে কৈছিলে কৈছিলে, মানে তোমালোক আহিলাই নেকি? আহিয়ে গ'লো বাইদেউ, ব্ৰহ্মণী বাইদেউ সব ঠিক হৈ আছে বুলিয়ে ক'লে। অঁ অৱশ্যে ঠিক হৈয়ে আছে, সৌটো খেৰ ঘৰ দেখিছা নহয়, সেইটোৱেই। তলখন পকানে, মানে ফ্ল'ৰখন? সোমালে গম পাবাই নহয়, ইমান কম ভাড়াত ইয়াতকে আৰু বেছি নিবিচাৰিবা। হ'ব হ'ব বাইদেউ, বলক। অঁ বল। এই অকমানিজনীক দেখোন আমাৰ আলিমূৰৰ স্কুলখনতে নামটো লগাই দিব পাৰি,
স্কুলখনতো বেয়া নহয়, মাকজনীক ক'ব লাগিব। তুমি স্কুটাৰৰ পিছৰ চিটত চুনেৰে দিয়া পুৰণ চিনটো এই কলিতা পুলিচে বহি মচি পেলালে, সেইকাৰণে এখেতক লৈ আহিছো। অন্য হলে আকৌ কোনোবা মাইকী মানুহ বহা বুলি তুমি সন্দেহ কৰিবা নহয়। হেৰি কলিতা পুলিচ, কওক আপুনি কেনেকৈ পিছৰ চিটত বহি পুৰণ চিনটো মচিছিল, কওক। হয় হয়, মই ভুলতে বৈছিলো, এই কাণত দস্যু আজি পাই নবহো দেই। স্কুলত নাম লগাই দিম বুলি ক'লে হ'ব নেকি? হা, কিতাপ ইউনিফৰ্ম ফিজ এইবোৰ কোনে দিব? অতিরিক্ত মাখনেরে ভরপুর গডরেজ এক্সপার্ট রিচ ক্রিম আগবহাইছে জিওনি এস সিক্স এস সুইচ টু এয়ারটেল ফোর জি আর পাওক বারো মাহলে ফ্রি ডেটা নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি হ্যাভ এ ব্রেক হ্যাভ এ কিটকেট হকিন্স প্রেসার কুকার আনওয়ান্টেড টোয়েন্টি ওয়ান ডেজ গর্ভ নিরোধক গলি আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া ফোর জি অফিসার চয়েস ব্লু স্যালুট টপ অ্যান্ড টাহে হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি পিছত কিন্তু মোক দুখ নিদিবা। মই বুঝিছে, এই ফেস ওয়াশ কৰাৰ কাৰণে বস্তু যা যোগাৰ কৰি লৈছিলো। স্কুটাৰত বহি গলে মুখটো ধুনীয়া লাগিব লাগিব ন? হেৰা, চাহ খোৱাবলৈ অনা নাই। তুমি স্কুটাৰৰ পিছৰ চিটত চুনেৰে দিয়া পুৰণ চিনটো এই কলিতা পুলিচে বহি মচি পেলালে, সেইকাৰণে এখেতক লৈ আহিছো। অন্য হলে আকৌ কোনোবা মাইকী মানুহ বহা বুলি তুমি সন্দেহ কৰিবা নহয়। হেৰি কলিতা পুলিচ, কওক আপুনি কেনেকৈ পিছৰ চিটত বহি পুৰণ চিনটো মচিছিল, কওক। হয় হয়, মই ভুলতে বৈছিলো, এই কাণত দস্যু আজি পাই নবহো দেই। শুনিলা শুনিলা নহয়, এতিয়া বিশ্বাস কৰিছাতো? সাক্ষী দিবলৈ গুচি আহিছে লগত টকা লৈ পেলাই কি মই সাক্ষী দিব আছো? কি ডাঙৰ কথাটো, হেজাৰ শ টকা লৈ পুলিচে মৰাক নমোৱা নমোৱাক মৰা, আকৌ সেই ভাল মানুহক বেয়া মানুহ বেয়া মানুহক ভাল মানুহ কৰি দিব পাৰে, তেতিয়াহ'লে এই দহটা টকা লৈ এই কথাটো সাক্ষী দিব কিয় আহিব নোৱাৰে? মা কচম, ইমান অপমান! এইকেইদিন ৰাহু কেতু শুনি একেবাৰে বয়া চলছি। অ' বৰাদা, মই কিন্তু আপোনাক কথা এটা কৈ থৈ দিলোঁ, আপোনাৰ স্কুটাৰৰ চব কাগজ পত্ৰ মই তন্ন তন্নকৈ পৰীক্ষা কৰিম। ইমান অপমান! হেৰি, এই অপমানৰ প্ৰতিশোধ মই লৈ আছো বৰাদা, আপোনাৰ ওপৰত মই প্ৰতিশোধ লৈ আছো। হেৰি কলিতা পুলিচ, হেৰি শুনকচোন, হেৰা, আকাশত জল জল পট পটকৈ জিলিকি থকা ধ্ৰুৱ তৰাটোৰ দৰে সত্যকো তুমি বিশ্বাস নকৰা? কোন ধুব কোন তৰা, হা হা, কওক, চব জনা আছে মোক, সঁচা কথা কওক, কোন বহিছিল পাছফালে, হা কোন বহিছিল আপোনাৰ পাছফালে, এতিয়াও সঁচা কথা কওক, কা পক পিঠিত ললে কৈছে নে নাই মুখে কওক। হে ভগবান, এইখন পৃথিৱীত আমাৰ দৰে সত্য পৰায়ণ আদৰ্শ পৰায়ণ ধৰ্ম পৰায়ণ স্বামীৰ কোনো মূল্যই নাইকিয়া হ'ল। ভগৱানক ডিষ্টাৰ্ব কৰিব নালাগে, মোক কওক সঁচা কথা, কোন বহিছিল পাছফালে, মুখে কওক সঁচা কথা কওক। কৈছোৱেই দেখোন কলিতা পুলিচ বহিছিল, মিছা কথা কৈছে, এতিয়াও সময় আছে সঁচা কথা কওক। হেৰা, তুমি মোক বিশ্বাস কৰা, হে স্কুলত নাম লগাই দিম বুলি ক'লে হ'ব নেকি? হা, কিতাপ ইউনিফৰ্ম ফিজ এইবোৰ কোনে দিব? ই এইবোৰ একো নালাগে ন, স্কুলৰ পৰাই চোন পায়, ফিজো দিব নালাগে। বাপেৰে তোৰ কোনোবা এদিনা পঢ়া খবৰ ৰাখিলেহে গম পাব, এইবোৰ যে চব চৰকাৰে বহন কৰে। এই হ'ব হ'ব, এইবোৰে যথেষ্ট নহয় বুইছ, আৰু কিমান খৰচা আছে, ঘৰত খোৱা বস্তুবোৰ দিয়ে নেকি কিবা? এই তই আৰু স্কুল যোৱাৰ কথা চিন্তা কৰিব বাদ দে, হা, কামানি কৰ কামানি, তেতিয়াহে আৰামত থাকিব পাৰিবি পাছলৈ। হ'ব হ'ব, তাইক সেইবোৰ ক'ব নালাগে, নতুনকৈ ঘৰটো লৈছোঁ, ভালকৈ ভাতকেইটা বনাব লাগিব, যাওক বজাৰ কৰি আহক গৈ। অঁ দে দে দে, পইচা দে, এই মোৰো খৰচা কেইটামান আছে, বেছিকৈ দিবি? নিদিওঁ, জানো নহয় নিজৰ কি খৰচ, ৰাতি মদ খাই হুলস্থুল কৰিবলৈ। আৰে মতা মানুহ, মালটো খামেই, এই দে দে দে, সোনকালে পইচা দে। আৰে
এইখান ফটো ইয়াত কিয় লগাইছ? লক্ষীর ফটো লগা লক্ষীৰ। লক্ষীহে আসল বস্তু, তেতিয়া ধন আহিব ঘৰলৈ। সৰস্বতীর ফটো লগা। ও মা, আজি দেউতা আহিলে নাচি নাচি আহিব আৰু আজিও লচুন কৰিব। হব হব, তোৰ বস্তুবোৰ ভালকে থ। অবশেষত যে ঘৰটো পালো। আহিলি? ইমান দেরি হল রে? আনো কবি আর এ মোর আকো চিন্তাই হৈছিল। কি ইমান দেরি হল কসন? ট্রেনিং করবলগিয়া হলো। ট্রেনিং দিলে কি? ট্রেনিং বস্তু কেনে কই বিক্রি করিব লাগে। বস্তু দিয়ে পঠাইছে, কালৰ পৰা বস্তু বিক্রি করিব লাগিব। এটো আকো কেনে কথা কৰি? বস্তু বিক্রি কৰা চাকৰি আকো? ঘৰে ঘৰে বস্তু বিক্রি কৰিবি তই? কি হল তাতে? তই বুলি কৈ একদম চকুটুকু ডাঙৰ কৰি দিলি যে। হে নহয় ও, মানে এনেকৈ ঘূৰি ঘূৰি মানুহৰ ঘৰে ঘৰে তই বস্তু বিক্ৰী কৰি ফুৰিব পাৰিবি জানো? জানো, চাকৰিটোৰ নামটো ভাল শুনিলোঁ প্ৰথমতে, ছেলছ ৰিপ্ৰেজেণ্টেটিভ কৰিম বুলি কৈ দিলোঁ। এতিয়া আজি ট্ৰেইনিঙত গৈহে গম পাইছোঁ এইটো চাকৰি। এইটো বাদ দে ও, এইটো চাকৰি। অ' দা, এনেকুৱা চাকৰি পোৱা মানুহ হ'লে ছোৱালীয়ে বিচাৰি নাপাম দেখোন। না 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 না, এইবোৰ নাপালেও মই চাকৰিটো কৰিম বুলি ভাবিছোঁ, সেইবিলাক এতিয়া কৈ নাথাকিবি। মানে শুন, চাকৰিটোৰ দৰমহাটো অলপ কম, কিন্তু কমিশ্যনটো ভাল। তাৰমানে 100 টকাৰ যদি মই বস্তু বিক্ৰী কৰোঁ, কমিশ্যন পাম 20 টকা। মই যদি দিনটোত 5000 টকাৰ বস্তু বিক্ৰী কৰোঁ, মোৰ কমিশ্যনটো হ'ব 1000 টকা। তো মই সেইটো অংক কৰি মানে যেনে তেনে চাকৰিটো কৰোঁ বুলি ভাবিছোঁ আৰু। এইবোৰ মাল দিয়ে পঠাইছে আজি। এইবোৰ মাল কি? নুচুবি নুচুবি, কস্মেটিক্সৰ হয়। কস্মেটিক্স? এ মানে ছোৱালী মানুহৰ বস্তু? এ কামোৰ খাবি দে তই। তুমি কৈছা যেতিয়া কথাটো চিন্তা কৰি চাব লাগিব, নহলে এটা কাম কৰো নেকি, তুমি আৰু মই আকৌ এবাৰ হানিমুনলৈ যাওঁ বোলা। হেৰি হেৰি, আপুনি শুলে নেকি বাৰু? হেৰি, কথা এটা আছিলে পাই। কোৱা কোৱা কমলা, তোমাৰ কথা শুনিবলৈ মই গোটেই ৰাতি উজা ঘৰে কটা। কোৱা। আৰম্ভ হৈ গ'ল আৰু ন আপোনাৰ ফটো, আমি কথাবোৰ ভালকে শুনকচোন। অ, ইমান ৰোমান্টিক কথাখিনিক তুমি ফটো আমি বুলি ক'লা? আপোনাৰ ভাব চাববোৰ বাদ দিয়ক, চাওঁ সেইফালে যাওকচোন। হেৰি, আমাৰ ইহঁত দুটাই অকণমান ফুৰিবলৈ যোৱা কথা কৈছে, মানে মুন আৰু মাজনী। ফুৰিব যাব কৈছে? অঁ যাব দিয়া। হা? যাব দিয়া, ব্ৰহ্মপুত্ৰ পাৰে পাৰে এপাক ফুৰি আহিলেই হ'ল। এ সেইবোৰ নহয় অ, আমি সকলোৱে এটা ফেমিলি টুৰৰ কথা কৈছে সিহঁতি। অঁ, ফেমিলি টুৰ কৰিব লাগে মাজে মাজে, এনেকৈ বাহিৰলৈ মাজে মাজে গৈ থাকিলে মনটো ফ্ৰেছ হয়। কলৈ যাবা? এটা কাম কৰোঁ দিয়া, তোমালোকৰ মাহীৰ তাৰ পৰা ফুৰি আহোঁ বোলা। এ নহয় অ, ইহঁতি ভাৰতবৰ্ষৰ বাহিৰলৈ যোৱা কথা কৈছে, মানে ফৰেন টুৰ। ইহঁত পাগলা হৈছে নেকি? কিয় কিয় বলিয়া হোৱা কথা ক'লে? কিয় যাব নোৱাৰি নেকি? কিয় এই বৰঠাকুৰৰ পৰিয়াল, বৰুৱাৰ পৰিয়াল, ইহঁতবোৰে দেখোন প্ৰত্যেক বছৰে এবাৰ এবাৰ বাহিৰলৈ গৈয়ে থাকে। অঁ নহয়, মানে কথাটো হৈছে কি, কথাটো হৈছে কি, মোৰ ব্লেক মানি নাইতো। অৱশ্যে কম পইচা ট্ৰিপ চিপবিলাকত যাব পাৰি। অঁ তেনেকুৱা কিবা এটা হ'লেও হ'ব, বুজিছে নাই, মোৰো বৰ মন আছে। আমাৰ গীতাৰ ভিতৰত মাজনী আৰু মই অকল দেখাৰ ভিতৰত মুম্বাইখন দেখিছোঁ। আচ্ছা, তুমি কৈছা যেতিয়া কথাটো চিন্তা কৰি চাব লাগিব, নহ'লে এটা কাম কৰোঁ নেকি, তুমি আৰু মই আকৌ এবাৰ হানিমুনলৈ যাওঁ বোলা, দুয়ো অকলে। এ হ'ব, হানিমুনলৈ যায় তেওঁ, এতিয়া শুই থাকক আৰু ভাবক ক'লৈ যায়। ভাবিম নে শুম, শুই শুই ভাবিম নে ভাবি ভাবি শুম, প্ৰথমতে শুওঁ। ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ। কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী।
দেরিকৈ অফিস সুমাই খাও বছর গালি কোপাউড বাই আনমোল বাটার ব্যাগ অতিরিক্ত মাখনেরে ভরপুর গডরেজ এক্সপার্ট রিচ ক্রিম আগবঢ়ালে জিওনি এস সিক্স এস সুইচ টু এয়ারটেল ফোর জি আর পাওক বারো মাহলে ফ্রি ডেটা নিহার ন্যাচারেলস যি দিয়ে ঘন ধুনিয়া চুলি হ্যাভ এ ব্রেক হ্যাভ এ কিটকেট হকিন্স প্রেসার কুকার আনওয়ান্টেড টোয়েন্টি ওয়ান ডেজ গর্ভ নিরোধক গলি আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া ফোর জি অফিসার চয়েস ব্লু স্যালুট টমান টাহে হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ টিভিএস আপাচি আর টি আর আর সাইকেল পিওর আগরবাত্তি।